Oh, udah bondu. Hey, pelera itu dulu lulung samrasur, bondu. So bondu ke, kami tiap gurih ini gue tahu mau gurih dah. Bondu, sabole. Hello, dosen. Good morning. यार भाई मेरे वीडियो में गलत कमेंट मत कीजिए यार हां तो हेलो की खबर सबै बाउ ना सबै बाउ ना बाउ न मु भले आ तब से हेई हो माने आजि भाबिसुं की एफले रा बंधु रा आसे तब से आउ एटा बंधु लबो जाम इटा माने आमी एफले जां बोली भाबिसुं बंधु माने आजि साइटेक नहाय जानु तो बंधु को रिलीज दिबो अखमिया सिनेमा जीवनर प्रथम बार माने हलत साम गय बोली भाबिसुं ini tuh mau tamane agak bisa saya napa tamane holot cinema, tuh eba pertama mana samgu beli habis semua, tuh itu ya kau tahu, jiwono pertama bah sam tuh samet tamane akhirnya cinema ke samgu ya, tuh iman dunia kayak momot bonai sejati ya noenda cinema kan samgu ya bondu beli kayak gue, tuh bolok mau samgu ya, apaan lo kayak orang sama kayak mau kena keku kokan, no তো গৈ থাকো না ইয়াৰ পৰা আউটা মানে পাটনাক লব আছে তো ইয়াক লৈ ললো ইয়াৰ পিছত ইয়াৰ তাৰমানে ইটুক লবগে লাগিব যে তো ইটুক লৈ লওঁ গৈ আৰু তাৰপিছত যাওঁ আৰু বন্ধু ঐ চলা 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 চলো আবি হাম লোক নিকাল গায়ে হে হাজি এই ফেলে ৰা ইটুক লৈ ললোঁ চামৰাচুৰ বন্ধু তো বন্ধুকে আমি এতিয়া গোটেইখিনি গৈ থাকো আৰু গোটেইকেইটা বন্ধু চাবলৈ তো চাই থাকো ন ভিডিঅ' গৈ লওঁ তাত গৈ কিবা অকণমান দেখাম আৰু তো চাব আৰু দেই হ'ব এইফালে এইটো দেখিছে গাহৰি বোলে ডিউক চলাইছে হেনো দেই বিয়াত চাল পৈছে কেনত দেখিছে আকৌ ভকৈ পেটুৱা হাম পেটি দাম পেটি চেটনে ৱাল ইটিকি ইটিকি টিটি ফল মাজতে এটা কেনত দেখিছে আকৌ হাম পেটি দাম পেটি ইয়াত তাৰমানে এতিয়া আমি ভোক লাগিছে যে তো ভাতটো তাৰমানে খাই লওঁ আৰু এতিয়া তাৰপিছত চামগৈ আৰু বন্ধু আমি বন্ধুৰ লগত খাই লৈছোঁ তো ইয়াত তাৰমানে আমি এতিয়া আহি পাই গ'লোঁহি তো ইয়াতে বাঘ শাক থৈ লৈছোঁ তাৰপিছত এইফালে চামগৈ আৰু এতিয়া ইয়াতে তো এইফালে তাৰমানে টিকেট কাউণ্টাৰ তো ইয়াতে আমাৰ টিকেট চিকেট লৈ ল'ব আৰু তাৰপিছত চামগৈ আৰু 4টা বজাত এইফালে তো গোটেইখিনি ইয়াতে ৰখি আছোঁ এইফালে ৰখি আছোঁ গোটেইখিনি তাৰপৰা টিকেট চিকেট লৈ পূৰা তই যা গৈ আৰু অ বোলে বন্ধু তো এইফালে তাৰমানে আমি সস্তীয়া টিকেট লৈ লৈছোঁ ৰখি ৰখি আৰু 100 কিমান নহয় পাই তো এইটো লৈ ল'লোঁ তো অলপ দেৰি পিছত তাৰমানে চামগৈ আৰু তো স্টার্ট হয়ে গেল এডভার্টাইজ ওলাই গেল তারপর বাকি নিয়ে দেখাই আছে বাকি নে রহন না মানে আমি চাই লম কেন লাগিল কমা অকল কমা পয়সা দিয়ে চাব লাগবে ইণ্টাৰভেল কৈছে এতিয়া ব্ৰেক টাইম অকণমান তাই মোকাই তাৰমানে এতিয়া কিবা এটা ল'বলৈ দিছোঁ আই পূৰা ল'বলৈ একদম লাইন পাতি আছে খাবলৈ চা হয় ইণ্টাৰভেল হৈছিলে এদায় হ'লেই চিনেমা মানে এনেকৈ চাওঁ আৰু চাই মেলি তো ইয়াত তাৰমানে এতিয়া চিনেমা তোমাৰ চাই শেষ হ'ল এতিয়া গৈ থাকোঁ আৰু একদম তৰি কেনেকুৱা লাগে পালি চাই ঠিকে আৰু মজা হে মজা বঢ়িয়া এইটো দূৰত আছে বৈদ্য ভাল লাগিলে হে বৈদ্য ভাল লাগিলে ভাল লাগিলে আৰু চালোঁ আৰু আৰু মইতো ক'লোঁগে বাৰু চিনেমা হলত বোলে ফাৰ্ষ্ট টাইম আৰু তাই অসমীয়া চিনেমাকে চাই দিলোঁ ভালে ঠিকে থাকে মজা লাগিলে হ'ব তই গৈ থাকোঁ লেটছ গ' আৰু ৰাতি গৈ দিলোঁ চাই চাই তই এতিয়া আন্ধাৰে আন্ধাৰে গৈ থাকিব লাগিব আৰু পূৰা বাইকত হেলমেট আছে বাইক আছে শুনাই দিম আৰু এইফালে আহি আমি এতিয়া বন্ধু চাই গোটেই বন্ধুখিনি এৰাওঁ
আরাম কই মা ন কি কইবি উপায় নাই আরাম কই বলি আরাম কই বলি তো গুটে বন্ধু গিনি আহি ইতা বন্ধু চাই আমি এতে দেলপঙা দিম সুমার বাকি ভাল লাগিলে দি দে খালি তো গালি খালে মুং কবি দে মই জানা জানো এখন তুক দিব লে হেদা মুকে গালি দিব এডু কেলে উঠালি সামরা সুট এই সামরা সুট কেলে উঠালি সামরা সুট কেলে উঠালি বলি কব ধেমালিকে দিলাম ভিডিওটো চেনেমাখন বুলি আৰু নয়নদীপ দাও চেনেমাখন চেনেমাখন চালোগৈ আৰু বন্ধু আপোনালোকেও চাব পাৰে যদি চাই বন্ধু এনেকে বন্ধুৰ লগতে আৰু বেলেগ মানুহ আছে যে সেইকাৰণে বেছিকৈ চিঞৰিবলৈ বেয়া তো গতিকে বাই বাই টাটা চি ইউ গুড নাইট টুমৰো।